নমস্কার, মই দিলীপ কুমার দাসে লোকেল অসমীয়া ইউটিউব চেনেলের তরফৰ পৰা সমগ্র অসমবাসী লৈ ভাৰতবাসী লৈ এটি আহ্বান জনাব খুজিছো যে আজি কৰোনা ভাইৰাছ COVID-19 যিটো ভাইৰাছটোৱে গোটেই বিশ্বব্যাপী এটা সন্ত্ৰাসৰ সৃষ্টি কৰিছে, ভয়াবহ পৰিস্থিতিৰ সৃষ্টি কৰিছে, তাৰ কাৰণে আমি সকলোৰে মন মগজু আন্দোলিত কৰিছে। আজি গোটেই বিশ্বতে মানুহৰ মনত শংকা ভয় বৃদ্ধি পাইছে যে আমাৰ মানৱ জাতি জীয়াই থাকিবনে, আমি জীয়াই থাকিমনে, আমাৰ পৰিয়ালটো জীয়াই থাকিমনে। এইবিলাক উত্তৰ কিন্তু আমাৰ মাজতেই আছে। আমি জানামতে বা আপোনাসকলেও জানিছে যে এই মুহূৰ্তত আমি আমাক নিজকে ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰখাটো খুবেই প্ৰয়োজন। ছ'চিয়েল ডিষ্টেন্সিং, যিটো গেডাৰিঙৰ পৰা আপোনাসকলে আঁতৰত থাকক, ভিৰ ভাৰৰ পৰা আঁতৰত থাকক, আৰু আঁতৰত থাকি নিজকে ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখক, যাতে এই মাৰাত্মক ভাইৰাছটো সংক্ৰমিত হ'ব নোৱাৰে ইজনে ইজনৰ দেহলৈ। আৰু এটা কথা, আমাৰ 21 দিনীয়া যিটো গৃহবন্দী পদক্ষেপ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লৈছে, আমাৰ হিতৰ কাৰণে লৈছে, ভাৰতবাসীৰ কল্যাণৰ কাৰণে লৈছে। গতিকে এই আহ্বান আমি মানিবই লাগিব। এই আহ্বান নামানিলে আমাৰ গণতন্ত্ৰ নাই। লগতে আৰু এটা কথা ক'ব খুজিছোঁ যে এই যে 21 দিনীয়া লকডাউন আছে, এই লকডাউনৰ কাৰণে বহুতে পৰ্যাপ্ত পৰিমাণৰ বজাৰ সমাৰ কৰিছে, বজাৰবিলাকত ভিৰ কৰিছে, যোৱাকালি আমি দেখিছোঁ। এইটো আপোনালোকে নকৰিব। আমি গম পাইছোঁ, আপোনাসকলেও গম পাইছে, যিখিনি আমাক নিত্য প্ৰয়োজনীয় অত্যাৱশ্যকীয় সামগ্ৰী, দোকান পোহাৰ খোলা থাকিব, ৰেচনৰ দোকান খোলা থাকিব, বিজুলী যোগান অব্যাহত থাকিব, গেছ চিলিণ্ডাৰৰ যোগান অব্যাহত থাকিব। গতিকে কোনো ভয়ৰ কাৰণে এইটোক লৈ কোনেও ভয় খাব নালাগে। আৰু সাধাৰণ মানুহখিনিৰ কথা ভাবক আপোনালোকে, আপোনালোকে পইচা আছে কাৰণে বহুত বস্তু কিনিছে, কিন্তু যিবিলাকে দিন হাজিৰা কৰিছে তেওঁলোকে কিন্তু বস্তু কিনিব পৰা নাই। কাৰণ দিন হাজিৰা কৰে 500-600 টকা, 400 টকা পায়, তাই সেই পইচাৰে তেওঁলোকৰ ঘৰটো চলে, ঘৰখন চলে। গতিকে তেওঁলোককো আমি সহায় সহযোগ কৰাটো এই মুহূৰ্তত কিন্তু আমাৰ দায়িত্ব আৰু কৰ্তব্য এজন নাগৰিক হিচাপে, এজন মানুহ হিচাপে। গতিকে শ্ৰদ্ধাৰ ৰাইজ, এইকেইদিন, এই 21 দিন আপোনালোকে ঘৰৰ পৰা নোলাব, ঘৰতে আবদ্ধ কৰি ৰাখক। আৰু যদি কিবা কাৰণত নিত্য প্ৰয়োজনীয় একদম জৰুৰী কামত আপোনালোকলৈ ওলাই যাবলগীয়া হয়, তেতিয়াহ'লে যিখিনি আমাৰ সুৰক্ষাৰ ব্যৱস্থা আছে, মাস্ক পৰিধান কৰি যাব, চেনিটাইজাৰ সদায় লগত ৰাখিবলৈ, ভাল চেনিটাইজাৰ লগত ৰাখিব লাগে এই সময়ত। অৱশ্যে চেনিটাইজাৰৰ পৰ্যাপ্ত যোগান এতিয়া অলপ জামেলা হৈছে, দিগদাৰ হৈছে, গতিকে এইখিনি কথা আমি ভাবিব লাগিব। তথাপি যিয়ে যেনেকৈ পাৰে যাতে সুৰক্ষা সামগ্ৰী লগত লৈ ফুৰে। আৰু লগতে পুনৰবাৰ আহ্বান জনাইছোঁ যাতে এই 21 দিন আপোনালোকে ঘৰতে আবদ্ধ কৰি ৰাখে। ধন্যবাদ, নমস্কাৰ। পোনপ্ৰথমে মোৰ অসমবাসী তথা ভাৰতবাসী ৰাইজলৈ মোৰ বিনম্ৰ অনুৰোধ, আপোনালোকৰ আটাইৰে জ্ঞাত যে কৰোণা ভাইৰাছে দেশত কিমান খলকনি লগাইছে, কিমান বিভীষাৰ সৃষ্টি এটা কৰিছে আপোনালোকে সকলোৱে জ্ঞাত। গতিকে এই চেগতে মই আপোনালোকক ক'ব খোজোঁ যে আপোনালোকৰ লগতে আনকো সুৰক্ষিত কৰি ৰাখক। কাৰণ প্ৰত্যেকটা মানে কি এডভাৰটাইজত চৰকাৰে কৈয়ে আছে যিবোৰ ডক্টৰৰ পৰামৰ্শ সেইখিনি আপোনালোকে ল'বলৈ চেষ্টা কৰক। কাৰণ এচামক দেখিছোঁ তেওঁলোকে কোনো ধৰণৰ মাস্ক ব্যৱহাৰ নকৰি পেলাই, যেন এটা খেলাৰ এইটো এটা খেল খেলে হৈছে, ঠিক তেনেকৈ তেওঁলোকে বিচৰণ কৰি ফুৰিছে কোনো মাস্ক নলগাকৈ, যাৰ ফলত পুলিচৰ তেওঁলোকে 2 এটা মানে মাৰ খাব লগা হৈছে। গতিকে সেইখিনি নকৰিবলৈ, নহ'বলৈ আপোনালোকে নিজে সতৰ্ক হওক, নিজতে আনকো মানে জীয়াই ভালকৈ শুদ্ধভাৱে জীয়াই থাকিবলৈ, মুক্তভাৱে ৰোগৰ পৰা মুক্তভাৱে জীয়াই থাকিবলৈ আপোনালোকে মানে কি সহযোগ কৰক। কাৰণ চৰকাৰে কৈয়ে আছে যে মাস্ক ব্যৱহাৰ কৰিব লাগে, যিকোনো বন্ধুবৰ্গ তথা যিখিনি আত্মীয় স্বজন আছে, আত্মীয় স্বজনৰ লগতো যি কথোপকথন যেতিয়া পাতোঁ তেতিয়া আমি সদায় কমেও আমি 1 মিটাৰ ডিষ্টেঞ্চত আমি ৰাখি কথা পাতিব লাগে। সেইকাৰণে আপোনালোকে যিখিনি ডক্টৰৰ পৰামৰ্শ, যিখিনি আমাৰ চৰকাৰে এডভাৰটাইজ দিছে, সেইবিলাক আপোনালোকে চাবলৈ মানে চাই পেলাইহে আপোনালোকে কামবোৰ কৰিব।
সৌসিদিনা আপোনালোকে আটাইয়ে জ্ঞাত বা আপোনালোকে আটাইয়ে গম পাইছে যে সকলোকে প্ৰাৰ্থনাৰ কাৰণে যে মানে শংখ হওক, দবা হওক বা হাত চাপৰিয়ে হওক বজাবলৈ, ঘৰে ঘৰে বজাবলৈ মানে আদেশ দিছিলে বা কৈছিলে, চবেই জানো, সেইটো আমিও কৰিছোঁ। গতিকে এচামক দেখিছোঁ যে সেই সিহঁতে গোটেই শিল দোল ভাঙি পেলাই তেওঁলোকে যেন প্ৰচেচন এটা কৰিছে, ঠিক তেনেকৈ আছে। গতিকে যিবিলাক আমাৰ এডভাৰটাইজ আছে সেইবোৰ একচুৱেলি প্ৰথমখিনি শুনি পেলাই লাষ্টত কি কৈছে সেইখিনি শুনিবলৈ তেওঁলোকৰ মানে কি কোনো ধৰণৰ চেষ্টা এটা নকৰে, যাৰ ফলত এই প্ৰচেচনৰ মানে কি সৃষ্টি হৈছিলে। গতিকে আপোনালোকে আটাইকে মই বিনম্ৰ অনুৰোধ জনাইছোঁ, আপোনালোকক কাটৰে অনুৰোধ জনাইছোঁ, আপোনালোকে ঘৰৰ পৰা ওলাওঁতে কমেও মাস্ক ব্যৱহাৰ কৰক, সঘনাই আপোনালোকে হাত চাবোনেৰে ধুই চেনিটাইজাৰ ব্যৱহাৰ কৰক, আৰু আপোনালোকে যিমান পাৰে ঘৰৰ ভিতৰতে থাকক। গতিকে দেশখনক ৰোগমুক্ত কৰিবলৈ মই অনুৰোধ জনাইছোঁ। গতিকে যিমান পাৰে আপোনাৰ ঘৰতে থাকক আৰু ঘৰতে থাকি দেশখনক ৰোগমুক্ত কৰিবলৈ মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম এংৰাজ জ্যোতি দাস, মোৰ ঘৰ গুৱাহাটীত। মই বৰ্তমান ডুবাইত MBA কৰি আছোঁ হেল্থ কেয়াৰ মেনেজমেণ্ট এণ্ড HRত। আচলতে আজি মই ভিডিঅ'টো এইটো কাৰণে বনালোঁ কাৰণ সকলোৱে গম পাইছে অসমৰ, আমাৰ গোটেই বিশ্বৰ অৱস্থাটো খুবেই এটা সংকটজনক অৱস্থা হৈ পৰিছে। কাৰণ সকলো বা বাতৰিবোৰ চাই আছোঁ, পাই আছোঁ। কাৰণ মই আজি এইটো কাৰণে বনালোঁ মই ভিডিঅ'টো, মোৰ ইয়াৰ আমোটো অসমবাসীক মই এটাই অনুৰোধ জনাইছোঁ, এইকেইটা দিন আপোনালোকে সজাগ হৈ চলক। আমাৰ হাতত এপাতি অস্ত্ৰ আছে, সেই পাতি হ'ল আমি কৰোণা ভাইৰাছৰ নাশ কৰা অস্ত্ৰ পাতি হ'ল, আমি সজাগ হ'ব লাগিব। আৰু এইকেইটা দিন চৰকাৰে যিটো মানে পদক্ষেপ গ্ৰহণ কৰিছে আপোনালোকে সকলোৱে সেইটো মানি চলক, নহ'লে কিন্তু আমাৰ বৰ বিপদ হ'ব। আপোনালোকে নিজে দেখিছে ইটালীৰ অৱস্থাটো, নিজে দেখিছে ইটালী দেশৰ এখন ইমান আগশাৰী দেশৰ আজি এনে অৱস্থা হৈছে। কাইলৈ পৰহিলৈ যদি আমাৰ ভাৰতৰ, আমাৰ অসমত এনে পৰিস্থিতি এটা হয় তেতিয়াতো আমাৰ বৰ দুৰ্ভাগ্যজনক বিষয় হ'ব। মই অনুৰোধ কৰিছোঁ মোৰ হিয়াৰ আমোটো অসমবাসীক, আপোনালোকে এইকেইটা দিন সজাগ হৈ চলক, ঘৰৰ ভিতৰৰ পৰা আপোনালোকে ক'তোৱে নোলাব আপোনালোকে। নমস্কাৰ, মই নীলম স্বামী। বৰ্তমান সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছে যি আতংকৰ সৃষ্টি কৰিছে আৰু সেই আতংকৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ ভাৰত চৰকাৰ তথা অসম চৰকাৰে যি যি সাৱধানতা অৱলম্বন কৰিছে আৰু নীতি নিয়ম বান্ধি দিছে, সেই নীতি নিয়মবোৰ আপোনালোকে ভালদৰে মানি চলক। লগতে হেণ্ড চেনিটাইজাৰ ইউজ কৰক, মাস্ক পৰিধান কৰক, আৰু এই 21 দিনৰ যি লকডাউন, এই লকডাউন আপোনালোকে ভালদৰে মানি চলি যাতে ঘৰৰ ভিতৰতে সোমাই থাকে, কোনো পৰিস্থিতিতে বাহিৰলৈ ওলাই নাযায়, তাকে কামনা কৰিলোঁ। ধন্যবাদ, জয় হওক।